কবিতাৰ শিৰোনাম মোৰ হেৰুৱা পখিলাজনী। কথা ধ্ৰুৱজ্যোতি ভৰালী। আবৃত্তি জাবেদ আখতাৰ। বাণীবন্ধনত জাবেদ আখতাৰ। যদি আপোনালোকে মোৰ এই কবিতাটো শুনি ভাল পায় তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এটা সময় আছিল যেতিয়া মই কৈছিলোঁ যে তোমাক এৰি মই জীয়াই থাকিব নোৱাৰোঁ। আচলতে মই মিছা কৈছিলোঁ। চোৱা, আজিও মই জীয়াই আছোঁ। জানা, সকলোৱে ভাবে মই তোমাক পাহৰি গৈছোঁ বুলি। তুমি এইটোৱে ভাবা নহয়নে? এই মোৰ কথা কি তোমাৰ এবাৰো মনত নপৰে? তুমি আজি সঁচাকেই হেৰাই গলা, মোৰ সেই হেৰুৱা পখিলাজনীৰ দৰে। মোক কি তুমি অলপো মিছ নকৰা? জানা, মোৰ যেতিয়া সুখ তোমালৈ মনত পৰে আৰু তেতিয়া মই আমাৰ পুৰণি মেছেজবোৰ পঢ়িব লওঁ আৰু ভাবোঁ যে কি পাগল আমি কৰিছিলোঁ। আচ্ছা, তোমাৰ মনত পৰেনে আমি একেলগে কটোৱা সময়ৰ কথা? এটা কথা কোৱা, আৰু এটা কথা, তুমি কেনেকৈনো মোৰ লগত সুখী থাকিবা? তুমিতো মোক ভাল পোৱাই নাছিলা। মানুহে কি কয় জানানে? লাভ ইজ ব্লাইণ্ড। এৰা, ঠিকেই কয় সকলোৱে। মই জানা তোমাৰ প্ৰেমত অন্ধ হৈ গৈছিলোঁ। সেয়ে তোমাৰ ভাল পোৱা মিছা অভিনয়টো ধৰিবই নোৱাৰিলোঁ। তুমিতো এতিয়া সকলো প্ৰমিছ পাহৰি গৈছা। আচ্ছা কোৱাচোন, কিয় মই তোমাক পাহৰিব পৰা নাই? তুমি আৰু উভতি নাহা বুলি জানিও কিহৰ মোৰ এই অপেক্ষা? কিহৰ? জানো মোৰ এইবোৰ কথা তোমাৰ ওচৰত অৰ্থহীন। সকলোবোৰ কথা অৰ্থহীন। তুমি হয়তো কোনোদিনেই মোৰ নাছিলা আৰু নোহোৱাও। সেই বুলি জানিও আজিও তোমাক ভাল পাওঁ, আৰু কিয় ভাল পাওঁ মই নিজেই নাজানো। তোমাক পোৱাৰ বাবে আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা নকৰোঁ। মই মাত্ৰ বিচাৰোঁ তুমি ভালে থাকা। মোৰ লগত নহ'লেও বেলেগৰ লগত ভালে থাকা। ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা, তুমি মোৰ লগত যি কৰিলা তোমাৰ লগত যাতে কোনেও তেনেকুৱা নকৰে। কাৰণ মই নিবিচাৰোঁ তুমি কষ্ট পোৱাটো। নিবিচাৰোঁ তুমি কাৰোবাৰ বাবে নীৰৱে কন্দাটো। অ' মোৰ হেৰুৱা পখিলাজনী, তুমি সুখী থাকা আৰু ভালে থাকক। আমাৰ মৰম আৰু ভালপোৱা চিৰস্থায়ী হওক।